এটা ব্যতিক্রমী গাঁও। দক্ষিণ হালমাৰ মানকাছৰ জিলাৰ মানকাছৰ সমষ্টিৰ গোপালপুৰত আছে এইখন ব্যতিক্রমী গাঁও। কি শিশু, কি বৃদ্ধ, কি পুৰুষ, কি মহিলা, গাঁওখনৰ সকলো প্ৰতিটো মুহূৰ্তত সজাগ হৈ থাকে। নৰেন্দ্ৰ মোদীৰ স্বচ্ছ ভাৰত গঢ়াৰ অভিযান সফল কৰি তোলাৰ সপোন যেন বাস্তৱতো পৰিণত কৰিছে গাঁওখনৰ ৰাইজে। প্ৰতি সপ্তাহৰ দেওবাৰে সমূহীয়াভাৱে পৰিষ্কাৰ কৰি ৰখা হয় গাঁওখন। গাঁওখনৰ প্ৰতিজন মানুহৰ আছে অতিথি পৰায়ণা। কোট জনগোষ্ঠীৰ লোকসকলে বসবাস কৰা গাঁওখনে আনিছে অনন্য গতি। স্বচ্ছ ভাৰত অভিযানৰ তৰফৰ পৰা আমাক যিহেতু 2018 চনৰ 22 তাৰিখ অক্টোবৰ 22 তাৰিখে আমাক ডিক্লেয়াৰ কৰিছে, এতিয়া আমি সদায় আমি নিজৰ পদূলিমুখত চাফা কৰোঁ, ৰাস্তা ঘাট যিবোৰ নিজে নিজে চাফা কৰোঁ, আৰু প্ৰতি দেওবাৰে আমি সমূহীয়াভাৱে মানে আমাৰ যিবোৰ যিবোৰ ৰাইজে চবেই মানে ওলাই আমি ৰাস্তা ঘাট যিমান হাবি জংঘল আছে চব আমি চাফা কৰোঁ, ৰাস্তাখিনি ঝাৰু তাৰু মাৰি আমি চাফা কৰোঁ। সমূহীয়াভাৱে চাফা কৰে, অকলে চাফা কৰে? অকলে নহয়, ৰাইজে চবেই অকলে আগবাঢ়ি। এই ক্ষেত্ৰত দেখা হৈছে স্বচ্ছ ভাৰতত আপোনালোকে ঠায়ে ঠায়ে ডাষ্টবিন ব্যৱহাৰ কৰিছে, যদি বাহিৰৰ পৰা কোনোবা মানুহে আহে ইয়াত যদি মানে ৰাস্তাত পেলাই দিয়ে, এই বিষয়ে আপোনালোকে মানে অৱলম্বন কৰে? মানে কোনোবাই যদি নজনাত যদি কিবা কাগজ টুকুৰা বা কিবা প্লাষ্টিক পেলাই দিয়ে, তেখেতক আমি নিজে দেখুৱাম যে ৰাস্তাত যিখন মানে লেতেৰাটো পেলাই দিয়ে এইটো নিজে বুটলি ডাষ্টবিনত থৈ তেখেতক বুজাম আমি এইখন স্বচ্ছ ভাৰত অভিযানত আমাৰ স্বীকৃতি ক্লিন এণ্ড গ্ৰীণ ভিলেজ হয়। এইকাৰণে আপোনালোকে এতিয়া মানে প্লিজ এইটো যাতে লেতেৰা নিপেলাই এইটো বুজাই দিম। আমি গাঁৱৰ ৰাইজ সকলোৱে মিলি আমি একেলগে মিলিজুলি কাম কৰি আমি স্বচ্ছতাৰ দিশে আগবলৈ মানে যত্নৱান হৈছোঁ। এই ক্ষেত্ৰত আপোনালোকে মানে কেনেকুৱা সহযোগিতা আগবঢ়ায়? আমি চৰকাৰৰ পৰাও পাইছোঁ, চৰকাৰী ফালৰ পৰা আমাক খালি ডাষ্টবিন দিয়া হৈছে আৰু আমাৰ চ'লাৰ ষ্ট্ৰীট লাইট দিয়া হৈছে 20টামান। হয়, আনুমানিক আপোনালোকে ইয়াত মানে কিমান হেৰিয়া মানুহ আছে স্বচ্ছ গাঁওখনত? স্বচ্ছ গাঁওখনত আমাৰ ধৰক 1700 হ'ব, টোটাল মিলি আমাৰ যিটো গোপালপুৰ ৰেভিনিউ ভিলেজ। যিহেতু দক্ষিণ হালমাৰ মানকাছাৰ জিলাৰ ভিতৰত আপোনাৰ গাঁওখন স্বচ্ছতা হিচাপে ইতিমধ্যে জিলা প্ৰশাসনে স্বীকৃতি দিছে, চৰকাৰী ফালৰ পৰা আপোনালোকৰ আৰু কিবা অনুদান লাগে বুলি আপুনি অনুভৱ কৰে নেকি? হয় হয়, আমি অনুভৱ কৰিছোঁ আৰু আমাক এইখিনি অনুদান দিয়াৰ প্ৰতিশ্ৰুতিও দিছে চৰকাৰে। আমাৰ এখন ইৰিগেশ্যন বান, তাৰপিছত PHC, তাৰপিছত হেল্থ চাব চেণ্টাৰ, এইবিলাক দিয়াৰ মানে চৰকাৰে প্ৰতিশ্ৰুতি প্ৰদান কৰিছে। জিলাখনৰ একমাত্ৰ আদৰ্শ গাঁওবাসী গাঁওখন পৰিষ্কাৰ কৰি ৰাখিব পাৰি সন্তুষ্টি লাভ কৰিছে। গাঁওখনে দেখুৱাইছে অনন্য নিদৰ্শন। এইখন গাঁৱৰ দৰে আন আন গাঁওবাসীয়ে এনে নিদৰ্শন দেখুৱাব নোৱাৰেনে? এইখন গাঁৱৰ দৰে আন আন গাঁৱৰ গাঁওবাসীয়ে নিজৰ গাঁও পৰিষ্কাৰ কৰি নিজৰ পৰিচয় দাঙি ধৰিব নোৱাৰেনে? দক্ষিণ হালমাৰ পৰা ৰাছিদুল ইছলাম আৰু ছৈয়দুৰ ৰহমানৰ ৰিপৰ্ট, CCTV অসম।